Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বাঁহ গছৰ আগ ভাজি। আমি এটো বাঁহ গছৰ আগ ভাজি বুলিও কওঁ, কিছুমানে কিন্তু পুঙি ভাজি বুলিও কয়। গতিকে আহকচোন আজি মই বাঁহৰ আগ ভাজি কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। Hello, good morning friends. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বাঁহৰ গজালিৰ আগ ভাজি। বাঁহৰ গজালিৰ মই আগ ভাজি কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই আলু লৈছো আৰু ইয়া লৈছো কেঁচা জলকীয়া দুটা আৰু ইয়া লৈছো গাজৰ যেটো মই খৰিচা বনাইছিলো তাৰ যেটো আগ থাকি গৈছিলে মই 3 দিন মান তিয়াই থৈছিলো আৰু এতিয়া এইটো টেঙা ভাব হৈ গৈছে আৰু এইটো এতিয়া মই কুটি লম। এটো কুটি লম লগতে মই আলুখিনিও কুটি লম। এয়া মই আপোনালোকক দেখুৱাইছো কেনেকৈ কুটিছো। মই অলপমান মিহিকে কুটি লম। এনেকৈ প্ৰথমতে দুফাল কৰি ললো আৰু এটো এনেকৈ মই মিহিকে কুটি লম। আপোনালোকও ঠিক তেনেকৈ এটো মিহিকে কুটি লব। মোৰ গাজৰ আগটো কুটি ললো লগতে জলকীয়াখিনিও কুটি ললো। এটো গাজৰ আগ বুলিও কয়, কিছুমানে পুঙি বুলিও কয় আৰু লগতে মই এয়া আলুখিনি কুটি ললো। এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। এয়া এতিয়া তেলখিনি গৰম হৈ গ'ল আৰু ইয়াত দিছো মই এটা কেঁচা জলকীয়া। লগতে দি দিছো এয়া আলুখিনি। প্ৰথমতে মই আলুখিনি ভাজি লম, তাৰ পিছতহে গাজৰ যেটো আগ কুটি থৈছো সেইটো মই পিছত ভাজি লম। একেলগে ভাজি ললে মানে কি হ'ব, আলুখিনি মানে নিসিজিব। সেইটো কাৰণে আলুখিনি প্ৰথমতে মই ভাজি লৈছো। ইয়াত দিছো মই এতিয়া সোৱাদ অনুসৰি নিমখ, লগতে দিছো আধা চামুচ হালধি পাউডাৰ আৰু এতিয়া এইখিনি আকৌ এবাৰ মই মিক্স কৰি লম। এয়া এতিয়া মোৰ আলুখিনি ভাজি হৈ গ'ল আৰু মই বাউল এটাত উলিয়াই লৈছো। এতিয়া মই এই গাজৰ এই আগটো ভাজি লম। আলু যেনেকৈ ভাজিছিলো ঠিক তেনেকৈ ভাজি লম। আপোনালোকে জুই ফ্লেমটো লো কৰি দিব, একদম হাই ফ্লেমত নাভাজিব। দিছো নিমখ অলৰেডি আলু দিয়াই আছে, গতিকে ইয়াত অলপমান কমকৈ দিব আৰু দিছো অকণমান হালধি। এতিয়া আকৌ এইখিনি মিক্স কৰি মই ভাজি ল'ম। এতিয়া গাজৰ এইখিনি ভাজি হৈ গৈছেগে আৰু এতিয়া মই ইয়াত আকৌ আলুখিনি এড কৰি দিম। মই আলুখিনি সম্পূৰ্ণ ভাজি লোৱা নাছিলো, আধা ভাজি লৈছিলো আৰু এতিয়া মই গাজৰ পুঙিৰ লগত মিক্স কৰি দিছো আৰু দুইখিনি মিক্স কৰি মই এতিয়া আকৌ প্ৰায় 5 মিনিটৰ পৰা 7 মিনিট ভাজি ল'ম। এয়া আলু আৰু গাজৰ আগ মোৰ ভাজি হৈ গ'ল আৰু এতিয়া মই আপোনালোকক সাৰ্ভিং বাউল এটাত সাৰ্ভ কৰি দেখুৱাইছো। আৰু আলুখিনি অকমান মই মচমচীয়াকৈ ভাজি লৈছো। আপোনালোকও এনেকৈ মচমচীয়াকৈ ভাজি ল'ব, তেতিয়া খাবলৈ বেছি ভাল হয়। এয়া মোৰ আলু আৰু গাজৰ ভাজি ৰেডি হৈ গ'ল আৰু আপোনালোকও এনেকৈ ঘৰতে বনাই খাই চাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Breathe in the air, the light that surrounds me. If we hold ourselves together, we'll go far. Created a space, in my head it was empty.